উভতিনহার পাতের এই কুসিকুল জনপ্রিয় ইউটিউবার হুকত মাত্রে মই কেনে কই জিয়াই থাকিম হি ক্যামেরার লেন্স আনিম বলে কই কইছে বলে যাও কিবা ক্যামেরার লেন্স এখন আনতে পথ দুর্ঘটনাত অকাল মৃত্যু খাব দিলে ইউটিউবার অঙ্কুর রাজ শর্মায় অঙ্কুরে বুলেটখন লৈ দৌড়িকা পাৰৰ পৰা শিবসাগৰ চহৰৰ দিশে লেন্স কিনিবলৈ গৈ থকা অৱস্থাত পথৰ কাষত পথালিকৈ ৰখাই থোৱা এখন টাটা এচি বাহনত খুন্দা মৰাত গুৰুতৰভাৱে আহত হৈছিল ঘটনাস্থলীত উপস্থিত লোকে অঙ্কুৰক উদ্ধাৰ কৰি অমিপতি থকা এখন নাৰ্ছিং হোমলৈ নিয়ে যদিও চিকিৎসক নথকাৰ দোহাই দি নাৰ্ছিং হোমে চিকিৎসা নকৰাত জয়সাগৰস্থিত শিৱসাগৰ অসামৰিক চিকিৎসালয়লৈ লৈ যায় কিন্তু চিকিৎসকে অঙ্কুৰক মৃত বুলি ঘোষণা কৰে মই আপোনাৰ বেটেৰী ৰিক্সা চলাওঁ মই এন আই আৰ ফালে গৈ আছিলোঁ আপোনাৰ তাৰপিছত তাতে এক্সিডেণ্ট এটা হোৱা দেখিলোঁ এক্সিডেণ্টটো হোৱা দেখি মই আগবাঢ়ি গ'লোঁ দেখিলোঁ মোৰ চিনাকি দাদা এজন অংকুৰ শৰ্মা যিহেতু চিনাকি তাৰপিছত মই চবেই মিলি পিনি চকীখনত বহাই মেলি দিলোঁ তেওঁ তেওঁ ছটাটি এখনত খুন্দা মাৰিছিলে আহি পিনি ৰখি থকা ছটাটিখনৰ বেক চাইডে খুন্দা মাৰিছে তাৰপিছত চব মানুহে মিলি পানী চানি দিলে পানী চানি দিয়াৰ পিছত তেওঁ তাৰমানে হুচ নাই অহা যিহেতু তেওঁ বমি কৰিছে তাৰপিছত চম্পিটি হস্পিটেললৈ নিলোঁ তাত ইমাৰ্জেঞ্চি সুবিধা নাছিল তাৰপিছত মই ঘৰলৈ লৈ আহি মাকক চমজাই দিলোঁ তাৰপিছত মই গুচি যোৱা হ'ল মৃত্যুটো বৰ্তমান শুনামতে জয়সাগৰ হস্পিটেলত নোপোৱা আগতে হৈছে বুলি কৈছে ডক্টৰে মৃত্যু বুলি ঘোষণা কৰিছে উল্লেখ্য যে ইউটিউবৰ অংকুৰে কেইবাখনো চুটিছবি নিৰ্মাণৰ লগতে অভিনয় কৰিছিল পৰৱৰ্তী সময়ত তেওঁ অসমৰ এগৰাকী জনপ্ৰিয় ইউটিউবাৰ হিচাপে স্থান দখল কৰিবলৈ সক্ষম হৈছিল এগৰাকী সৰ্বৰাহী যুৱক আমাৰ অংকুৰাজ শৰ্মাৰ মৃত্যুত আমি কবি সুপ্ৰকাশ কৰিছোঁ সমাজখনৰ লগত তেওঁ জড়িত হৈ থকা এজন উদীয়মান যুৱক আৰু বিভিন্ন সাংস্কৃতিক ক্ষেত্ৰতো কাম কাজ কৰিছে ইতিমধ্যে আমি জানিব পাৰিছোঁ যে কেইবাখনো চিৰিয়েল বা অন্যান্যত অভিনয়ো কৰিছে গতিকে মই তেখেতৰ মৃত্যু আমাৰ কাৰণে যথেষ্ট ক্ষতি উদীয়মান সকলোৱে আমি দুখ পাইছোঁ মাতৃক অকলে এৰি থৈ গ'ল পুত্ৰই উভতি নহাৰ পাতেৰে গুচি গ'ল অংকুৰ ৰাজ শৰ্মা শিৱসাগৰৰ পৰা সঞ্জয় পাৰিকৰ ৰিপৰ্ট টাইমে এইবাৰ নিৰ্বাচনত সবাতোকৈ গুৰুত্ব দিয়া হ'ব আপোনাৰ মতামতক লাইভত আপুনি জনাওক আপোনাৰ প্ৰিয় নেতা কোন আপোনাৰ মতে এইবাৰ কোন দলে মাৰিব সেই হাঁহি প্ৰতিটো সমষ্টিৰ ভোটাৰৰ মত লাইভ ষ্টাৰ চিমেণ্ট টাইম 8 জনাদেশ পাৱাৰ্ড বাই ডেটা মেচিন